Hello everyone, কি খবৰ আজি আপোনালোকৰ কৈ লৈ আহিলো এটা নতুন ৰেচিপি চিনি পাইছে ভেজ পোলাও গতিকে আহকচোন ভেজ পোলাও কেনেকৈ তৈয়াৰ কৰিব পাৰি আজি চাওঁ আজি মই ভেজ পোলাও বনাইছোঁ সসপেনত সদায় প্ৰেছাৰ কুকাৰত আপোনালোকে বনায় গতিকে আজি আহকচোন সসপেনত কেনেকৈ বনাই চাওঁ মই সসপেনত অলপমান তেল দিছোঁ তেল দিয়াত দুটা মিডিয়াম সাইজৰ পিঁয়াজ লৈ মই মিহিকৈ কুটি দিছোঁ কুটি পেলাই ফ্ৰাই কৰিছোঁ আপুনি ফ্ৰাই অলপ টাইম কৰি থাকিব লগত আৰু গেছটো আপুনি পূৰা মিডিয়াম ফ্লেমত ৰাখিব আৰু পিঁয়াজখিনি পূৰা 10 মিনিটমান সময় ভাজি থাকিব এয়া চাওক প্ৰায় 10 মিনিটমান সময় ফ্ৰাই কৰাৰ পিছত দেখিছে ৰংটো কেনেকুৱা হৈছে এই ৰংটোৱে আমাক পোলাওত ৰং দিয়াত সহায় কৰিব আৰু ইয়াত দিছোঁ মই আদা পেষ্ট 2 চামুচ সৰু চামুচ এখন দি 2 চামুচ আদা পেষ্ট দিছোঁ আৰু লগতে দিছোঁ 2 চামুচ নিমখ সৰু চামুচ দি আপুনি নিজৰ সোৱাদ অনুসৰি নিমখ দিব পাৰে আৰু এইখিনি দেখিছে নহয় ইয়াত মই কোনো ধৰণৰ হালধি ব্যৱহাৰ কৰা নাই বহুতে হালধি ব্যৱহাৰ কৰে আচলতে হালধি ব্যৱহাৰ কৰিলে আচল পোলাওৰ সোৱাদটো পোৱা নাযায় আৰু মই দিছোঁ লগতে গৰম পানী 2 গিলাচ মই যিহেতু 1/2 কেজি চাউল ল'ম সেইকাৰণে 2 গিলাচ পানী দিছোঁ আৰু দেখিছে অলপমান বেছিকৈ দিছোঁ কাৰণ পুৰণা চাউল যে সেইকাৰণে মই 2 গিলাচতকৈ অলপমান বেছি দিছোঁ আমি উতলিবলৈ অলপ টাইম ৰাখি দিম পানীখিনি প্ৰায় হৈছে ধোঁৱা ওলাইছে আমাৰ উতলা হৈ গৈছে ইয়াত ভেজিটেবল পোলাও বনাম কাৰণে মই গাজৰ মটৰ কেপচিকাম ফ্ৰেচ বিন লৈছোঁ তেজপাতকেইটা আৰু কাজু অলপ লৈছোঁ কাজুক আপুনি কিচমিচো দিব পাৰে পাছত চব্জিখিনি আচলতে ইয়াত দিয়া নাই কাৰণ চব্জিখিনি ইয়াত দি দিলে সিজি যাব সেইকাৰণে মই অকল কাজুটো দিছোঁ আৰু লগতে দিছোঁ ইলাচি আৰু লঙৰ লং ইলাচিৰ পাউডাৰ 1 চামুচ আপুনি যদি গোটা আছে গোটা দি দিব পাৰে আৰু পানীখিনি উতলি থাকোঁতে আপুনি চাউল দি দিব মই ইয়াত লৈছোঁ 1/2 কেজি চাউল জহা চাউল 1/2 কেজি লৈছোঁ আপুনি যিকোনো চাউল ল'ব পাৰে মিহি চাউল কেৰাটি চাউল ল'ব পাৰে বা বাচমতি ল'ব পাৰে মই ইয়াত জহা চাউল লৈছোঁ ঘৰৰে জহা চাউল আছিলে গতিকে চাউল ঘৰৰে লোৱা হ'ল প্ৰায় আপুনি মিডিয়াম ফ্লেমত ৰাখি 10 মিনিট ৰাখিব দিব আৰু ইয়াত চাওক সুন্দৰ পোলাও মই মাজে মাজে দুবাৰ চেক কৰিলোঁ ৰেকৰ্ডিং কৰিব মই পাহৰি গ'লোঁ আপোনালোকে মাজে মাজে চেক কৰি থাকিব মাজে মাজে লৰাই দিব আৰু ইয়াত আমি গাজৰ অলপমান মটৰ বিনখিনি ফ্ৰেছ বিন আৰু কেপচিকাম অলপমান দি ভালমতে লৰাই দিম আপুনি যদি আগতে দি দিয়ে চাউলৰ লগতে তেতিয়াহ'লে চব্জিখিনি বহুত সিজি যায় সিজি গ'লে ভাল নালাগে খায় দিব পাৰে আপুনি বহুতে দিও খায় মই মানে নিদিয়াকৈ খাই বেছি ভাল পাওঁ সেইকাৰণে লাষ্টত দিছোঁ লাষ্টত দিলে মানে কি অলপ অলপ কেঁচা হৈ থাকে অলপ অলপ সিজা যায় খাই ভাল লাগে আপুনি ধুনীয়াকৈ লৰাই পেলাই চব্জিখিনি যাতে চবফালে সোমাই যায় অলপ অলপ সিজি যায় আপুনি প্ৰায় 2 মিনিট সময় ঢাকনখন মাৰি দিব আৰু আপুনি যদি বাটাৰো ইউজ কৰিব পাৰে মই বাটাৰ ইউজ কৰা নাই আপুনি যদি বাটাৰ ভাল পায় তেনেহ'লে বাটাৰ ইউজ কৰিব পাৰে আৰু ইয়াত চাওক সুন্দৰ পোলাও আপোনাৰ ওচৰত আপোনালোকে নিশ্চয় বনাই খাইছেই চাগে আৰু খাব ভেজ পোলাও আপুনি গ্ৰেভিৰ লগত খাব পাৰে মাছৰ গ্ৰেভি হওক মাংসৰ গ্ৰেভি হওক সকলোৰ লগতে পোলাও খাই ভাল লাগে আৰু নতুন নতুন ৰেচিপি মই লৈ আহি থাকিম আজিলৈ মানে আৰু আপোনালোকে যদি কিবা ৰেচিপি বনাব মানে বনাবলৈ মোক দিবলৈ ইচ্ছা কৰে বনাব দিবলৈ ইচ্ছা কৰে তেতিয়াহ'লে আপুনি কমেণ্টত দিব মই বনাবলৈ চেষ্টা কৰিম আৰু মোৰ চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰি দিব আৰু চাই যদি ভাল পায় তেনেহ'লে বেলেগক শ্বেয়াৰ কৰিব ধন্যবাদ